দিন দুপৰতে মহানগৰত লুমহৰ হক হত্যাকাণ্ড গুৱাহাটী ৰুজান বজাৰত এগৰাকী কিশোৰীক হত্যা 14 বছৰীয়া কিশোৰীগৰাকীক চুৰিৰে হানি হত্যা বিছনাত উদ্ধাৰ 14 বছৰীয়া ডিম্পল কুমাৱতৰ মৃতদেহ ডিম্পলৰ মৃতদেহৰ কাষত তেজ লগা এটা প্ৰেছাৰ কুকাৰ আৰু এটা পটাগুটি মৃতদেহ উদ্ধাৰ হোৱাৰ সময়ত কোঠাৰ আলমাৰি আৰু বাকচ খোলা অৱস্থাত বিশৃংখল অৱস্থাত কোঠাৰ পৰিৱেশ পিঠিখন এনেকৈ লাৰিছোঁ বোলো চুলি ভিজা কৰি কিনে গা ধুই কিনে থাকেতো সেইটোও হ'ব পাৰে এনেকৈ চাইছোঁ তেজ অ' মা মোৰ ব্ৰেইন কাম নকৰিলে আৰু সবাতোকৈ ডাঙৰ প্ৰশ্নটোৱেই হ'ল দিন দুপৰতে কোনে হত্যা কৰিলে 14 বছৰীয়া ডিম্পলক মাতৃৰ মতে উজান বজাৰৰ ঘন বসতিপূৰ্ণ অঞ্চলটোত বছৰ বছৰ ধৰি নিৰাপদ অনুভৱ কৰিয়েই বসবাস কৰি আহিছিল তেওঁলোকে কাৰোৰে সৈতে শত্ৰুতা নাছিল তেওঁলোকৰ এনেকুৱা দুশ্মনী নাই মোৰ ছোৱালী সেনেকৈ ঘূৰি নুফুৰে একো নাই 14 বছৰৰ ছোৱালী আজি গাভৰু হোৱা তাইৰ 4 বছৰে 3 বছৰ লাগিছেহে মই ছোৱালীজনীৰ কি দুশ্মনী ক'ম আৰু মোৰতো কাৰো লগত একো নাই মই বজাৰত দোকান আছে মই নিজেই দোকান খোলোঁ আৰু ভাত খাওঁ ঘৰ ভাড়াত আছে ঘৰ ভাড়া দিওঁ কষ্ট কৰোঁ ছোৱালীজনীৰ কেনে তাই স্কুলৰ ফিজৰ কেনে তাই ডান্সৰ কেনে চবে কৰোঁ বাকী আৰু কাৰ লগত কি দুশ্মনী একো নাই না তাইৰ লগত আছে তাই ঘৰৰ পৰা তলত নামিয়েই নাহে কিন্তু এনেকৈ ৰাতিপুৱা মই 7:30 বজাত সদায় দোকান খুলিব যাওঁ একমাত্ৰ ছোৱালী আৰক্ষীৰ প্ৰাথমিক তদন্তৰ তথ্য অনুসৰি কোনো পৰিচিত লোকেই হত্যা কৰিছে 14 বছৰীয়া ডিম্পলক ডকাইতিৰ উদ্দেশ্যেৰে অহা নাছিল হত্যাকাৰী ঘৰৰ টকা পইচা অলংকাৰ একোৱেই লুটপাট কৰা নাই হত্যাকাৰীয়ে ষ্টেবিং কিয়া হে बाकी चीज़ें आपको जो डिटेल में है उसके बाद में सारा एविडेंस कलेक्शन हो जाएगा उसके बाद में बताएंगे ऐसा अभी तक जो घर से कोई चीज़ जो है वो गोल्ड जो ऑर्नामेंट वगैरह लेके नहीं गया है तो ऐसा नहीं लग रहा है कि वो डकैती वाला कोई इसमें एंगल निकल रहा हो फिर भी अभी चल रहा है इन्वेस्टिगेशन चल रहा है अभी एविडेंस कलेक्शन हो रहा है उसके बाद में आपको पूरा जो है डिटेल हाँ डेफिनेटली कोई नॉन आदमी होगा तभी उसको ऊपर से अदरवाइज तो नहीं पता चलेगा पर्टिकुलर रूम का कि उसमें कोई आदमी रहता है तो ये सब चीज जो है इन्वेस्टिगेशन का सब्जेक्ट है उसको देखने के बाद ही पता चलेगा উল্লেখযোগ্য যে 14 বছৰীয়া ডিম্পল কুমাৱতৰ হত্যাকাণ্ডৰ সময়ত ঘৰত নাছিল পিতৃ অশোক কুমাৱত আৰু মাতৃ অঞ্জলি কুমাৱত ডিম্পলৰ পিতৃ মাতৃয়ে বজাৰত এখন দোকান দি জীৱন নিৰ্বাহ কৰি আহিছিল ডিম্পলৰ প্ৰকৃত ঘৰ ৰাজস্থানত উজান বজাৰৰ এটা ভাড়া ঘৰত পিতৃ মাতৃৰ সৈতে আছিল ডিম্পল গুৱাহাটী ক্লাবৰ এঞ্জেলছ অৱ গড স্কুলৰ 7ম শ্ৰেণীৰ ছাত্ৰী আছিল ডিম্পল মহানগৰ আৰক্ষীৰ মতে শীঘ্ৰেই ধৰা পৰিব ডিম্পলৰ হত্যাকাৰী ইতিমধ্যে ডগ স্কোৱাডৰ সহায়ত হত্যাকাৰীৰ সন্ধান কৰিছে আৰক্ষীয়ে ফৰেনচিক বিশেষজ্ঞৰ দল ঘটনাস্থলীত হত্যাৰ তদন্তৰ বাবে আহিছে CID দলো কিন্তু প্ৰশ্ন এটাই এজনী কণমানি কিশোৰীৰ হত্যাকাণ্ডৰ আঁৰৰ ৰহস্য কি কিয় আৰু কোনে হত্যা কৰিলে 14 বছৰীয়া ডিম্পলক কেমেৰা পাৰ্চন ৰূপক বায়নৰ সৈতে ডিম্বেশ্বৰ গগৈ নিউজ লাইভ গুৱাহাটী